Welcome to office.abhithsiksha. আজি আমাৰ টপিকটো হৈছে ৰাইট টু ৰিপেয়াৰ। গতিকে প্ৰথমতে চাওঁ ৰাইট টু ৰিপেয়াৰ নিউজত কিয় আহিছিল। ৰিসেন্টলি মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্ছে ৰাইট টু ৰিপেয়াৰ পৰ্টেল লঞ্চ কৰিছে। এই পৰ্টেলৰ জৰিয়তে নাগৰিকে ৱাৰেণ্টি নেহেৰুৱাকৈ নিজৰ গেজেটছ বা ভেহিকলছ ৰিপেয়াৰ কৰিব পাৰিব। এতিয়া চাওঁ এই ৰাইট টু ৰিপেয়াৰ হয় কি। So it refers to the concept of allowing end users to repair their devices without any manufacturer or technical restrictions. গতিকে এতিয়া আমাৰ হাতত এটা অপশ্যন থাকিব যে আমি আমাৰ বেয়া হোৱা ইকুইপমেণ্টবোৰ ৰিপেয়াৰ কৰি আকৌ ইউজ কৰিম নে নতুন এটা কিনিম। এই আইডিয়াটো অৰিজিনেট হৈছিল USAৰ পৰা। তাত এখন এক্ট মটৰ ভেহিকল অ'নাৰ্ছ ৰাইট টু ৰিপেয়াৰ এক্ট 2012ৰ আণ্ডাৰত ভেহিকল মেনুফেকচাৰাৰ্ছবোৰে কিছুমান দৰকাৰী ডকুমেণ্টছ আৰু ইনফৰ্মেশ্যন অ'নাৰক দিয়ে যাতে তেওঁলোকে নিজৰ ভেহিকলছবোৰ ৰিপেয়াৰ কৰি ল'ব পাৰে। এতিয়া আহোঁ ইণ্ডিয়াত এই ৰাইট টু ৰিপেয়াৰ কনচেপ্টটোৰ প্ৰভাৱ কেনেধৰণৰ। আমাৰ মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্ছ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউশ্যনৰ আণ্ডাৰত ডিপাৰ্টমেণ্ট অফ কনজিউমাৰ এফেয়াৰ্ছৰ ৰাইট টু ৰিপেয়াৰ ইণ্ডিয়া পৰ্টেল ষ্টাৰ্ট হৈছে। এই পৰ্টেলৰ জৰিয়তে কনজিউমাৰ্ছ ব্ৰেণ্ডবোৰে কনজিউমাৰ্ছক ৱাৰেণ্টি আৰু পোষ্ট চেলছ ইনফৰ্মেশ্যন প্ৰভাইড কৰিব। মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্ছে ৰাইট টু ৰিপেয়াৰ কমিটি এখনো গঠন কৰি দিছে যাতে ৰাইট টু ৰিপেয়াৰ ফ্ৰেমৱৰ্ক তেওঁলোকে ডেভেলপ কৰিব পাৰে। এই ফ্ৰেমৱৰ্কৰ উদ্দেশ্য হৈছে যে কনজিউমাৰে নতুন এটা প্ৰডাক্ট নিকিনাকৈ তেওঁলোকৰ এক্সিষ্টিং প্ৰডাক্টবোৰ যাতে ৰিপেয়াৰ কৰি ল'ব পাৰে। এই ফ্ৰেমৱৰ্কৰ ইনিচিয়েল ষ্টেজত তেওঁলোকে কভাৰ কৰিব গৈ আছে ফাৰ্মিং ইকুইপমেণ্ট, মোবাইল ফোনছ এণ্ড টেবলেটছ, কনজিউমাৰ ডিউৰেবলছ, অট'মোবাইলছ এণ্ড অট'মোবাইল ইকুইপমেণ্টবোৰ। মেনুফেকচাৰসকলে তেওঁলোকৰ প্ৰডাক্ট ডিটেইলছবোৰ কনজিউমাৰক প্ৰভাইড কৰিব লাগিব যাতে তেওঁলোকে নিজে সেইবোৰ ৰিপেয়াৰ কৰি ল'ব পাৰে বা কোনোবা থাৰ্ড পাৰ্টিৰ থ্ৰুৱেদি তেওঁলোকে সেইবোৰ ৰিপেয়াৰ কৰি ল'ব পাৰে। The framework intends to promote trade harmonization between original equipment manufacturers, third-party buyers and sellers. এতিয়া আহোঁ ৰাইট টু ৰিপেয়াৰ ফ্ৰেমৱৰ্কৰ বেনিফিট বা উপকাৰসমূহ কি কি। প্ৰথমতে আমি ক'ব পাৰোঁ এই ৰাইট টু ৰিপেয়াৰ ফ্ৰেমৱৰ্কৰ দ্বাৰা আমাৰ যিটো ইলেক্ট্ৰনিক ৱেষ্ট বা ৱেষ্ট যিটো আমাৰ গেডাৰ হয় সেইটো বহুতখিনি কমিব। এই ৰাইট টু ৰিপেয়াৰ ফ্ৰেমৱৰ্কৰ জৰিয়তে বহুখিনি নতুন চাকৰিৰ সুযোগ সৃষ্টি হ'ব। যেনেকৈ আমাৰ সৰু সৰু ৰিপেয়াৰ শ্বপছবোৰ আছে যিবোৰ লোকেল ইকনমিজৰ এটা ভাইটেল পাৰ্ট হয়, তেওঁলোকৰ কাৰণেও আমাৰ বহুতো বিজনেছ অপৰচুনিটি বাঢ়িব। কনজিউমাৰেও নিজৰ পইচা বচাব পাৰিব, এটা নতুন প্ৰডাক্ট কিনাতকৈ ৰিপেয়াৰ কৰি পেলাই সেইটোকে আকৌ এবাৰ যেতিয়া ইউজ কৰিব পাৰিব। So the framework aligned with the objectives of circular economy by extending the lifespan of appliances, promoting maintenance, facilitating reuse and upgrades, improving recyclability, and enhancing waste management practices. Thank you.